যোৱা বছৰ সকলে বেংগলৰ নিৰ্বাচনৰ পিছত সকলে কৈছে টি এম চি, এতিয়া টি এম চি সব পাহৰি গ'ল। এতিয়া পঞ্জাবৰ নিৰ্বাচন হৈ গৈছে, সব কৈছে আম আদমি, এইকেইটা হন্তেকীয়া কথা। তিনিমাহ পিছত সকলো আম আদমিৰ কথাও পাহৰি যাব। ৰাইজে এটাই জানে যে আজি বিজেপি দলৰ আদৰ্শ আৰু আমাৰ কংগ্ৰেছ দলৰ আদৰ্শৰ ভিতৰত কোনো মিল নাই, আৰু সেইখিনি আদৰ্শ বিজেপি চৰকাৰক সুযোগ দি ৰাইজে নিজে ভুগিছে কি আজি তেওঁলোকৰ অৰ্থনৈতিক নীতি বা সামাজিক নীতি আজি তাৰ কাৰণে হিন্দুৱে হওক, মুছলিমেই হওক, যিকোনো ধৰ্ম হওক, যিকোনো জনগোষ্ঠী জনজাতিৰ হওক, সকলৰ আজি এটা বেয়া সময় আহিছে। তো সেইকাৰণে পিছত গৈ মানুহে কংগ্ৰেছলৈ আহিব। গতিকে আমি বিচাৰোঁ কি আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ অধিকাৰ, তেওঁলোকৰ শক্তি, অৰ্থনৈতিক শক্তিয়ে হওক, লোকতান্ত্ৰিক শক্তি তেওঁলোকৰ বৃদ্ধি হওক। বিজেপি মডেল হওক ক্ষমতা মানুহৰ পৰা লৈ সাংবাদিকসকলক ভয় খুৱাই ক্ষমতা তেওঁলোকৰ হাতত থাকিব লাগে। আমি বিচাৰোঁ ক্ষমতা এজন বা দুজন মুখ্যমন্ত্ৰীৰ হাতত নহয়, ক্ষমতা থাকিব লাগে সাধাৰণ শ্ৰেণীৰ মানুহৰ। আৰু এইটোৱে চিন্তাধাৰা আমাৰ নৱপ্ৰজন্ম। আজি ছ'চিয়েল মিডিয়াৰ যুগ, কিমান লোকে মোদী ডাঙৰীয়াৰ কথা শুনিব, কিমান লোকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা শুনিব, বিহু এই সময়ৰ লগত পাতিব লাগিব, মাছ এইটো এই সময়ত কিনিব লাগিব, এইখিনি কাপোৰ কিনিব লাগিব, ইয়াৰ লগত বিয়া কৰিব লাগিব। আমাৰ যুৱকসকল এটা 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 সময়লৈকে শুনিব আৰু কিমান শুনিব আৰু। সেইকাৰণে যুৱকসকল আজিৰ তাৰিখত তেওঁলোকৰ কোনোবাই ক'ব পাৰিব নেকি যে যুৱকসকল এটা সময়ত এই নিজৰ হাতত শক্তি বিচাৰিব? আৰু এই চিন্তাধাৰাই হ'ল ৰাহুল গান্ধী ডাঙৰীয়াৰ চিন্তাধাৰা। যোৱা বছৰ সকলে বেংগলৰ নিৰ্বাচনৰ পিছত সকলে কৈছে টি এম চি, এতিয়া টি এম চি সব পাহৰি গ'ল। এতিয়া পঞ্জাবৰ নিৰ্বাচন হৈ গৈছে, সব কৈছে আম আদমি, এইকেইটা হন্তেকীয়া কথা। তিনিমাহ পিছত সকলো আম আদমিৰ কথাও পাহৰি যাব। ৰাইজে এটাই জানে যে আজি বিজেপি দলৰ আদৰ্শ আৰু আমাৰ কংগ্ৰেছ দলৰ আদৰ্শৰ ভিতৰত কোনো মিল নাই, আৰু সেইখিনি আদৰ্শ বিজেপি চৰকাৰক সুযোগ দি ৰাইজে নিজে ভুগিছে কি আজি তেওঁলোকৰ অৰ্থনৈতিক নীতি বা সামাজিক নীতি আজি তাৰ কাৰণে হিন্দুৱে হওক, মুছলিমেই হওক, যিকোনো ধৰ্ম হওক, যিকোনো জনগোষ্ঠী জনজাতিৰ হওক, সকলৰ আজি এটা বেয়া সময় আহিছে। তো সেইকাৰণে পিছত গৈ মানুহে কংগ্ৰেছলৈ আহিব। গতিকে আমি বিচাৰোঁ কি আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ অধিকাৰ, তেওঁলোকৰ শক্তি, অৰ্থনৈতিক শক্তিয়ে হওক, লোকতান্ত্ৰিক শক্তি তেওঁলোকৰ বৃদ্ধি হওক। বিজেপি মডেল হওক ক্ষমতা মানুহৰ পৰা লৈ সাংবাদিকসকলক ভয় খুৱাই ক্ষমতা তেওঁলোকৰ হাতত থাকিব লাগে। আমি বিচাৰোঁ ক্ষমতা এজন বা দুজন মুখ্যমন্ত্ৰীৰ হাতত নহয়, ক্ষমতা থাকিব লাগে সাধাৰণ শ্ৰেণীৰ মানুহৰ। আৰু এইটোৱে চিন্তাধাৰা আমাৰ নৱপ্ৰজন্ম। আজি ছ'চিয়েল মিডিয়াৰ যুগ, কিমান লোকে মোদী ডাঙৰীয়াৰ কথা শুনিব, কিমান লোকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা শুনিব, বিহু এই সময়ৰ লগত পাতিব লাগিব, মাছ এইটো এই সময়ত কিনিব লাগিব, এইখিনি কাপোৰ কিনিব লাগিব, ইয়াৰ লগত বিয়া কৰিব লাগিব। আমাৰ যুৱকসকল এটা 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 সময়লৈকে শুনিব আৰু কিমান শুনিব আৰু। সেইকাৰণে যুৱকসকল আজিৰ তাৰিখত তেওঁলোকৰ কোনোবাই ক'ব পাৰিব নেকি যে যুৱকসকল এটা সময়ত এই নিজৰ হাতত শক্তি বিচাৰিব? আৰু এই চিন্তাধাৰাই হ'ল ৰাহুল গান্ধী ডাঙৰীয়াৰ চিন্তাধাৰা।